নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্নাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি এটি খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। কাইণ্ডলি ভিডিঅ'টি শেষলৈকে চাব, চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব। বিদ্যালয়সমূহে SHVR 2025-26ত ৰেজিষ্টাৰ কৰি পেলাই তাত আমি কিছু কাম কৰিব লাগিব। এই SHVR তাৰ ফুল ফৰ্মটো হৈছে স্বচ্ছ এৱম হৰিত বিদ্যালয় ৰেটিং 2025-26 আৰু ই হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰণালয়ৰ চাফাই আৰু সেউজ বিদ্যালয় ৰেটিং কাৰ্যসূচী আৰু এই নিৰীক্ষণমূলক আৰু স্ব-মূল্যায়নমূলক প্ৰক্ৰিয়া হৈছে পূৰ্বৰে আমাৰ যি স্বচ্ছ বিদ্যালয় পুৰস্কাৰ আছিলে আমি নিশ্চয় সকলোৱে কৰিছোঁ, তাৰে এক নতুন বিস্তৃত আৰু এক বাধ্যতামূলক সংস্কৰণ হৈছে SHV ৰেটিং আৰু এই ৰেটিং সকলো বিদ্যালয়ৰ কাৰণে বাধ্যতামূলক। সেয়া লাগিলে চৰকাৰী সাহায্যপ্ৰাপ্ত বা বেচৰকাৰী বা CBSE বিদ্যালয় হওক, যিবিলাক বিদ্যালয়ৰ UDISE কোড আছে সকলোৰে বাবে বাধ্যতামূলক। আৰু এই প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ শেষ তাৰিখ হৈছে 30 ছেপ্টেম্বৰ 2025 আৰু স্কুলবিলাকক ৰেজিষ্ট্ৰেশ্যন এতিয়াই কৰিব দিছে। গতিকে আমি আজিৰ ভিডিঅ'টিত ৰেজিষ্ট্ৰেশ্যন কিদৰে কৰিব লাগে সেয়া চাম আৰু আমি ছাৰ্ভেত কিদৰে অংশগ্ৰহণ কৰিব লাগে সেয়াও চাম। আৰু ইয়াৰ বাবে আমি দুই ধৰণে অংশগ্ৰহণ কৰিব পাৰোঁ, ৱেব পৰ্টেল যোগেদিও কৰিব পাৰোঁ বা মোবাইল এপ যোগেদিও কৰিব পাৰোঁ। ৱেব পৰ্টেল আৰু মোবাইল এপ দুয়োটাৰে লিংক মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে পাই যাব, তাতে আপোনালোকে প্ৰৱেশ কৰি পেলাই কামখিনি কৰিব পাৰিব। গতিকে মই আজিৰ ভিডিঅ'টিত মই আপোনালোকক আমাৰ ৱেব পৰ্টেল ব্যৱহাৰ কৰি পেলাই কামখিনি কৰা দেখুৱাম বা ৰেজিষ্ট্ৰেশ্যন কিদৰে কৰিব লাগে দেখুৱাম। গতিকে আহক আৰু দেৰি নকৰি পেলাই আমি ডেম'টিত প্ৰৱেশ কৰোঁ। তাৰ কাৰণে আপোনালোকে প্ৰথমতে যিকোনো এটা ৱেব ব্ৰাউজাৰত আপোনালোকে চাৰ্চ কৰিব shvr.education.gov.in বা মোৰ লিংকত যি পাব তাৰ পৰা আপোনালোকে কপি পেষ্ট কৰিব। তেতিয়া আপোনালোকে স্ক্ৰীনত এনেধৰণৰ এটা পেজ খোল খাই আহিব। এই পেজৰে সোঁকোণত আপোনালোকে দেখা পাই আছে লগিন/চাইন আপ বুলি। আপোনালোকে সেই লগিন/চাইন আপ বটনটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাইন ইনৰ এই অপশ্যনখিনি পাব, স্কুল ইউজাৰ, ইভালুৱেটৰ আদাৰ ইউজাৰ হিচাপে UDISE কোড আৰু পাছৱৰ্ড দি পেলাই। কিন্তু যিহেতু আমাৰ হাতত এতিয়া বৰ্তমান পাছৱৰ্ড নাই, গতিকে আমি প্ৰথমতে তললৈ আহিব, আহি পেলাই চাব নট ৰেজিষ্টাৰ্ড য়েট চাইন আপ অপশ্যনটো, আপোনালোকে তাত চাইন আপত ক্লিক কৰিব। গতিকে আমি চাইন আপ কৰিম প্ৰথমতে আৰু চাইন আপ কৰাৰ পিছত আমি গোটেইখিনি বস্তু পাছৱৰ্ডলৈকে ছেট কৰিব পাৰিম। ইয়াত 5টা ষ্টেপত আমাৰ চাইন আপ হয়। প্ৰথমতে UDISE কোডটো দিব, দি লৈ পেলাই তাৰ লগত আপোনালোকে যোনটো কেপচা আছে কেপচাটো দিব। UDISE কোডটো আপোনালোকৰ 11 ডিজিট হয়, আমি সকলোৱে জানো। চ' মই UDISE কোডটো পুট কৰি পেলাই কেপচাটো দি কণ্টিনিউ বটনটো ক্লিক কৰি দিলোঁ। এতিয়া আপোনালোকে চাইন আপৰ দ্বিতীয় অপশ্যনটোলৈ আহিব। ইয়াত আপোনালোকে মোবাইল নাম্বাৰটো দিব লাগিব আৰু মোবাইল নাম্বাৰ আপোনালোকে মনত ৰাখিব হেড টিচাৰৰ মোবাইল নাম্বাৰ দিব, যোনটো মোবাইল নাম্বাৰ আপোনালোকৰ UDISE লগত সংযুক্ত হৈ আছে, অৰ্থাৎ UDISEত দিয়া মোবাইল নাম্বাৰটোহে দিব। দি লৈ পেলাই কেপচাটো দিব, দি পেলাই কণ্টিনিউ বটন ক্লিক কৰিব আৰু তেতিয়া আপোনালোকে যোনটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটোত এটা OTP যাব আৰু OTPটো আপোনালোকে এণ্টাৰ কৰিব লাগিব। ইয়াত ভুল নকৰিব, আপোনালোকে UDISEত দি থোৱা মোবাইল নাম্বাৰটোহে দিব, অইন মোবাইল নাম্বাৰ কিন্তু দিলে অসুবিধা হ'ব বা OTP নাযাব। গতিকে আপোনালোকে OTPটো এণ্টাৰ কৰাৰ পাছত আপোনালোকে কণ্টিনিউ বটনটো ক্লিক কৰি দিব। কণ্টিনিউ বটনটো ক্লিক কৰাৰ লগে লগে 4 নম্বৰ পেজটো খোল খাব চাইন আপৰ আৰু তাতে স্কুলৰ সম্পূৰ্ণ ডিটেইলছ আপোনাক শ্ব' কৰিব আৰু তাৰ তললৈ অকণ স্ক্ৰল ডাউন কৰি পেলাই আপুনি 2-3টা ডিটেইলছ ভৰাবলগীয়া হ'ব বা চিলেক্ট কৰিবলগীয়া হ'ব। তাৰে প্ৰথমটো হৈছে ডেজিগনেশ্যন অফ ৰেছপণ্ডেণ্ট কোন হয়, তেখেত ইনচাৰ্জ হেড অফ দ্য স্কুল হয় নে হেড টিচাৰ হয় নে কোন হয়, সেইটো আপুনি দিব লাগিব। লগতে সুধিছে যে স্কুলটো বৰ্ডাৰ ভিলেজ হয় নে নহয়, গতিকে হয় যদি হয় দিব, নহয় যদি নহয় দিব। আৰু তাৰ লগতে স্কুল প্ৰিমিচিছটোৰ বিষয়ে সুধিছে, গতিকে স্কুলটো কেনে ধৰণৰ হয়, মানে ছিংগল প্ৰিমিচিছ, ছিংগল শ্বিফ্টৰ স্কুল হয় নে নহয়, সেই কথাটো আপুনি ইয়াত চিলেক্ট কৰিব লাগিব। 4টা অপশ্যন আছে, তাৰে যোনটো হয় আপুনি আপোনাৰ স্কুলৰ সেই অপশ্যনটো চিলেক্ট কৰিব। ছিংগল স্কুল, ছিংগল শ্বিফ্টৰ হয়। তাৰপিছত আপুনি যোনটো টিক মাৰিব লাগে, এগ্ৰী কৰিব লাগে, সেইটো আপোনালোকে আই এগ্ৰী কৰি দিব, টিক মাৰি লৈ পেলাই আৰু ভেৰিফাই এণ্ড প্ৰচিড বটনটো ক্লিক কৰি পেলাই আমি নেক্সট পেজলৈ যাবলৈ চেষ্টা কৰিব লাগিব। গতিকে নেক্সট পেজটো হৈছে 5টা পেজৰ 5 নম্বৰ পেজ হয় আৰু ইয়াত আপুনি পাছৱৰ্ড ছেট কৰিব লাগিব আৰু পাছৱৰ্ডটো এটলিষ্ট 8টা কেৰেক্টাৰ হ'ব লাগিব, এটা ডাঙৰ হাতৰ আখৰ হ'ব লাগিব আৰু কিবা নাম্বাৰ থকাও হ'ব লাগিব। গোটেইখিনি বস্তু আপোনালোকে সেইমতে পাছৱৰ্ড এটা নতুনকৈ ক্ৰিয়েট কৰিব, যোনটো পাছৱৰ্ড দি আপুনি পিছলৈ গৈ পেলাই UDISE কোড আৰু পাছৱৰ্ড দি পেলাই লগ ইন কৰিব পাৰিব। গতিকে চাইন আপ বটনটো ক্লিক কৰিব, পাছৱৰ্ডটো ছেট কৰি তেতিয়া আপোনাৰ চাইন আপ কমপ্লিটেড অপশ্যনটো দেখা পাব আৰু
ইউ কেন ইউজ দিছ পাছৱৰ্ড টু লগ ইন নেক্সট টাইম বুলি আপুনি পালে অ'কে বাটনটো ক্লিক কৰিব আৰু কৰাৰ পাছত আপুনি প্ৰাইমেৰী ইনফৰমেশ্যন কিছু স্কুলখনৰ দিব লাগিব ইয়াতে বিচাৰিছে চাওক ষ্টুডেণ্ট এনৰোল ইন দ্য স্কুল কিমান বয়জ আৰু কিমান গাৰ্লছ ষ্টুডেণ্ট আছে চাইল্ড উইথ স্পেচিয়েল নীড অৰ্থাৎ দিব্যাংগ ছাত্ৰ ছাত্ৰী বয়জ কিমান গাৰ্লছ কিমান টিচাৰ মেল কিমান ফিমেল কিমান টোটেল নাম্বাৰ অফ ৱাটাৰ পইণ্ট কিমানটা ৱাটাৰ পইণ্ট আছে স্কুলখনত আৰু বয়জ টয়লেট কিমান আছে গাৰ্লছ টয়লেট কিমান আছে বয়জ ইউৰিনেল কিমান আছে গাৰ্লছ ইউৰিনেল কিমান আছে আৰু স্কুলৰ ছিষ্টেম আছে নেকি ফাংচনেল ছিষ্টেম যোনটোৰ যোগেদি পেলাই ৱেষ্ট ৱাটাৰবিলাক আমি ধুনীয়াকৈ ডিছপ'জ কৰিব পাৰোঁ ইয়াত অপশ্যনকেইটা দি দিছে তাৰে যোনটো অপশ্যনে আপোনাৰ বিদ্যালয়ৰ হয় ড্ৰপ ডাউনত গৈ পেলাই সেই অপশ্যনটো আপুনি চিলেক্ট কৰিব ইয়াত দুই ধৰণৰ ডিছপ'জেলৰ কথা কৈছে এটা ড্ৰিংকিং ৱাটাৰ আৰু এটা হেণ্ড ৱাছ পইণ্টত দুই জেগাৰে ফেচিলিটিটো আছেনে নাই সেইকেইটা আপুনি চিলেক্ট কৰিব আৰু নেক্সট বাটনটো ক্লিক কৰি দিব তাৰপিছত প্ৰাইমেৰী ইনফৰমেশ্যনৰ ছেকেণ্ড পেজটো খোল খাব ইয়াত আপোনাক সুধিছে যে আপুনি 16-17 হওক 17-18 হওক কোনোবা বছৰ আগত আপুনি স্বচ্ছ বিদ্যালয় পুৰস্কাৰ অভাৰঅল কিবা স্কুল কেটেগৰীত পাইছে নে নাই পোৱা য়েছ বা ন' চিলেক্ট কৰিব য়েছ চিলেক্ট কৰিলে আৰু কিছু কথা আহিব আৰু ন' চিলেক্ট কৰিলে আপুনি নেক্সট পেজলৈ আৰামত যাবগৈ পাৰিব আৰু ইয়াত স্কুলখনত স্বচ্ছতা একশ্যন প্লেন আছে নে নাই চিলেক্ট কৰিব লাগিব গতিকে স্বচ্ছতা একশ্যন প্লেন আপোনালোকৰ বিদ্যালয়ত যদি নাইও আপোনালোকে বনাব আৰু এই সম্পৰ্কে মোৰ এটা ভিডিঅ' দি থোৱা আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি চাব আৰু আপোনালোকে SOP বিষয়ে জানে নে নাজানে এই সংক্ৰান্তত য়েছ বা ন' দিব ন' নিদিব য়েছ দিব আৰু যদি নাজানে তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি লৈ পেলাই গোটেই SOPটো চাব পাৰিব 60 পৃষ্ঠাৰ SOP আছে গোটেইখিনি কথা ইয়াত সুন্দৰভাৱে লিখি থোৱা আছে আমি কেনেদৰে হেণ্ড ৱাশ্বিঙৰ পৰা আদি কৰি বা আমি কেনেদৰে স্বচ্ছ বিদ্যালয়ৰ কাৰণে আগবাঢ়িব লাগে বিদ্যালয়খন কিদৰে স্বচ্ছ ৰাখিব লাগে গোটেইখিনি কথা ইয়াত আছে 60 পৃষ্ঠাৰ এটা SOP হয় আমি SOPটো পঢ়ি ল'ম আৰু জানি ল'ম নাজানো বুলি আমি তাত চিলেক্ট কৰাটো উচিত নহ'ব যদি নাজানো তেতিয়াহ'লে আমি এই SOPটো ইয়াৰ পৰা ডাউনলোড কৰি লৈ পেলাই আমি পঢ়ি ল'ব পাৰিম গতিকে ইয়াত আপোনালোকে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰৰ বিষয়ে জানে নে নাজানে আপোনালোকে য়েছ বাটনটোকে ক্লিক কৰিব যে আমি ৱাটাৰ চেনিটেশ্যন বা হাইজিন বিদ্যালয়ত কিদৰে ৰাখিব লাগে তাৰ যি SOP আছে আমি SOP বিষয়ে জানো গতিকে য়েছ চিলেক্ট কৰিব কৰি পেলাই ছাবমিট বাটনটো ক্লিক কৰি দিব গতিকে ছাবমিট বাটনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ্ড উইথ SHVR বুলি আহিব এতিয়া আপুনি ছাৰ্ভেৰ কাৰণে আগবাঢ়িব পাৰে বুলি আহিব আৰু ছাৰ্ভেত আপুনি যদি চাই তেতিয়াহ'লে আমাৰ 6টা বা 7টা কেটেগৰী আছে আৰু প্ৰতিটো কেটেগৰীত কিমানটা কুৱেশ্যন আছে সেইটো আপোনালোকে দেখা পাই আছে ৱাটাৰ কেটেগৰীত কুৱেশ্যন নম্বৰ 1 to 9 আছে টয়লেটত 10 to 21 লৈকে টয়লেট আৰু হেণ্ড ৱাশ্বিং উইথ শ্বপত 22 to 27 সুধিছে আৰু অপাৰেশ্যন এণ্ড মেইনটেনেন্সত 28 পৰা 40 লৈকে কুৱেশ্যন সুধিছে আৰু 41 পৰা 49 লৈকে কেপাচিটি বিল্ডিঙৰ ওপৰত সুধিছে বিহেভিয়াৰ আৰু মিছন লাইফ নতুনকৈ আজি এড হৈছে মিছন লাইফৰ বিষয়েও কিছু কুৱেশ্যন আছে গতিকে আমি এটা খুলি পেলাই যদি চাওঁ তেতিয়াহ'লে আমি গম পাম আমি ৱাটাৰ অপশ্যনটোকে খুলিছোঁ ইয়াত চাব আপোনালোকে কিছু প্ৰশ্ন সুধিব আপোনালোকৰ বিদ্যালয় স্কুল কেম্পাছটোৰ বিষয়ে বা বিদ্যালয়ত ৱাটাৰ ফেচিলিটিৰ বিষয়ে তাৰে 4টাকৈ অপশ্যন দিব তাৰে যোনটো অপশ্যন আপোনালোকৰ বিদ্যালয়ৰ ক্ষেত্ৰত খাপ খায় আপুনি সেইটো চিলেক্ট কৰিব লাগিব চিলেক্ট কৰি পেলাই আপুনি তেনেধৰণৰ ইয়াত 9টা কুৱেশ্যন থাকিব এটা এটাকৈ আমি চিলেক্ট কৰি পেলাই এনচাৰখিনি দি গৈ থাকিব লাগিব 4টা অপশ্যনৰ ভিতৰত যোনটো অপশ্যনে আপুনি শুদ্ধ বুলি বিবেচনা কৰে বা আপোনাৰ বিদ্যালয়খনৰ লগত খাপ খায় তেনেদৰে আপোনাৰ যিমানকেইটা কেটেগৰী আছে মিছন লাইফলৈকে আপুনি প্ৰতিটো কেটেগৰীত আপুনি আপোনাৰ অপশ্যনটো চিলেক্ট কৰিব লাগিব আপোনাৰ বিদ্যালয়ৰ লগত খাপ খোৱা আৰু তাৰপিছত আপুনি বহুকেইটা ফটো আপলোড কৰিব লাগিব ফটো আপলোডৰ কাৰণে আপোনালোকৰ ওপৰত যি দেখি আছে ছাৰ্ভে কেটেগৰীৰ লগত আপলোড ফটো আছে তাত আপোনালোকে ক্লিক কৰিব লাগিব আৰু ইয়াত চাওক কি ফটো বিচাৰিছে ফ্ৰণ্ট ভিউ অফ দ্য স্কুল এণ্ড প্ৰিমিচিছ ফটো অফ মেইন ৱাটাৰ পইণ্ট আপোনালোকে ইয়াত এটা চিলেক্ট কৰি পেলাই ফটো দিব লাগিব ফটো JPG ফৰ্মেট বা PNG ফৰ্মেটত হ'ব লাগিব আৰু 4 MBতকৈ বেছি চাইজৰ ফটো হ'লে একচেপ্ট নকৰিব গোটেই ফটোখিনি আপোনালোকে ৰিচাইজ কৰি পেলাই চাইজটো কমাই ল'ব লাগিব ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং ষ্ট'ৰেজৰ ফটো দিব লাগিব স্কুল ইয়াৰ্ডৰ ফটো দিব লাগিব শ্ব'য়িং অভাৰঅল ক্লিননেছ অফ দ্য স্কুল প্ৰেমিচেছ আৰু ছেপাৰেট ফাংচনেল টয়লেট বয়জ আৰু গাৰ্লছৰ কাৰণে 2টা ফটো দিব লাগিব ফাংচনেল টয়লেটছ ফৰ CWSNৰ কাৰণে ফটো দিব লাগিব ৱেষ্ট ডিছপ'জেল এৰেঞ্জমেণ্ট কেনেকুৱা বিদ্যালয়ত তাৰ ফটো দিব লাগিব আৰু ৱাটাৰ কোৱালিটি টেষ্টিং ৰিপৰ্টৰ ফটো দিব লাগিব টিচাৰ ট্ৰেইনিং চাৰ্টিফিকেট বা ডকুমেণ্ট যদি আছে তাৰ ফটো আপলোড কৰিব লাগিব ফটো অফ ফাংচনেল ছ'লাৰ পেনেল ছিষ্টেম বিদ্যালয়ত যদি ছ'লাৰ পেনেল আছে তাৰ ফটো আপলোড কৰিব লাগিব আৰু মিছন লাইফৰ কাৰণে ফটো দিব লাগিব এনেধৰণৰ আমাৰ বহুকেইটা ফটো আমি আপলোড কৰিব লাগিব আৰু আপলোড কৰি পেলাই আমাৰ ছাৰ্ভেটো ফাইনেলি আমাৰ সমাপ্ত হ'ব গতিকে ছাৰ্ভে কৰিবৰ কাৰণে আমাৰ তালৈ বহু সময় আছে আমি 30 ছেপ্টেম্বৰলৈকে ছাৰ্ভে কৰিব লাগিব তাৰ আগতে যিখিনি আমাক পইণ্ট বিচাৰিছে এই পইণ্টখিনি আমি বিদ্যালয়ত ঠিক কৰি লৈ পেলাই আমি যাতে ছাৰ্ভেটিত ভাল ফল দেখুৱাব পাৰোঁ তাৰ কাৰণে আমি আগবাঢ়িব
লাগিব। ধন্যবাদ।